পুনৰ বিশ্বনাথৰ উদ্ধাৰ আন এক ৰহস্যময় বেগ। বিশ্বনাথৰ ভাষাটাপুত এইবাৰ উদ্ধাৰ হয় আন এটা বেগ। আজি মুনাফ আলী নামৰ এজন ব্যক্তি আৰু তেখেতৰ পত্নীয়ে খৰি আনিবলৈ যাওঁতে প্ৰত্যক্ষ কৰে বেগটো, আৰু তাৰ পাছত মুনাফ আলীয়ে বেগটো উদ্ধাৰ কৰি স্থানীয় ৰাইজৰ সহযোগত বিশ্বনাথ চাৰিআলি আৰক্ষী থানাৰ লগতে বিশ্বনাথ ঘাট নদী আৰক্ষী বাহিনীক খবৰ দিয়াত বেগটো নিৰীক্ষণ কৰে। আৰু নদী আৰক্ষীৰ নিৰীক্ষণত উদ্ধাৰ হয় বেগটো, আৰু নিৰীক্ষণত চিনাক্ত হয় নিৰুদ্দেশ হৈ থকা চিকিৎসক বিক্ৰমজিৎ বৰুৱাৰ। আৰু এইটোৰ পৰা গম পোৱা গৈছে এই বেগটো ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰে হয়, আৰু য'ত আঠ ছেপ্টেম্বৰ যিটো দুৰ্ঘটনা হৈছিল সেই দুৰ্ঘটনা নিখোজ হৈ আছিলে, আৰু এই তথ্যৰ পৰা অনুমান কৰা হৈছে। চামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।